হোজাই বিজেপি যুব মৰচাৰ উদ্যোগত দুখীয়া দৰিদ্ৰ লোকৰ মাজত খাদ্য সামগ্ৰী মাস্ক আৰু চেনিটাইজাৰ বিতৰণ জিলাখনৰ হোজাই আৰু লামডিং সমষ্টিৰ আটটা মণ্ডলৰ প্ৰায় 2000টা পৰিয়ালৰ মাজত বিতৰণ কৰা হয় এই খাদ্য সামগ্ৰী তাৰ সমান্তৰালভাৱে হোজাই ঢলপুখুৰী মণ্ডলতো প্ৰায় 150টা দৰিদ্ৰ পৰিয়ালৰ মাজত বিতৰণ কৰা হয় খাদ্য সামগ্ৰী লগতে সকলো জনসাধাৰণক কভিড-19ৰ প্ৰতিষেধক হিচাপে ভেকচিন লোৱাৰ ক্ষেত্ৰতো সজাগতা অনাৰ প্ৰয়াস কৰা হয় কভিড-19ৰ যি আপোনাৰ মহামাৰী আৰু এই মহামাৰীৰ দুৰ্যোগত গোটেই ভাৰতবৰ্ষৰ লগতে আমাৰ অসমৰ বিভিন্ন অঞ্চল যেনেকৈ ক্ষতিগ্ৰস্ত হৈছে যোৱাবাৰ লকডাউনৰ সময়তো আমি হোজাই জিলা যুৱ মৰ্চাই হোজাইৰ বিভিন্ন অঞ্চলত যিমানখিনি পাৰিছোঁ খাদ্য অনুসাৰে আমি কিছুসংখ্যক মানুহক যিখিনি মানুহ আৰ্থিকভাৱে অসহায় তেওঁলোকৰ ওচৰত আমি খাদ্য সামগ্ৰী যোগানৰ যিটো প্ৰক্ৰিয়া যোৱা বছৰো কৰিছিলোঁ এইবছৰো কৰিছোঁ এইবছৰ আমি প্ৰায় 2000 ফেমিলিক আমি আজিলৈকে ৰেচন কিট দিছোঁ সেই উপলক্ষে যিটো ঢলপুখুৰী যিটো আমাৰ ব্লক মণ্ডল বুলি কোৱা হয় সেই ব্লক মণ্ডলত আজি আমাৰ শুভাৰম্ভ হৈছে আজি আমি 100টা ফেমিলিক ছিলেক্ট কৰি পেলাই আমি কিঞ্চিত খাদ্য সামগ্ৰী যোগান ধৰিছোঁ আৰু অনাগত দিনতো আমাৰ ঢলপুখুৰী মণ্ডলত এই যি কাৰ্যক্ৰম খাদ্য সামগ্ৰী যোগানৰ যি প্ৰক্ৰিয়া ক্ৰমান্বয়ে চলি থাকিব এইটোতো আপোনালোকে বহুত দীঘলীয়া পৰ্যায়ে আপোনালোকে এই প্ৰচেষ্টাটো হাতত লৈছে আমি দেখা পাই আছোঁ বিগত 15টা দিনৰ পৰাই আমাৰ ৰাজ্য সমিতিৰ নিৰ্দেশনা মতে সেৱাই সংগঠন বুলি এতিয়া আমি কাৰ্যক্ৰম হাতত লৈছিলোঁ ৰাজ্য সমিতিয়ে গোটেই অসমতে কৰিছে আপোনাৰ খোৱা সামগ্ৰী নিজে বনাই পেকেট কৰি বিতৰণ কৰা হৈছে ফল মূল বিতৰণ কৰা হৈছে চেনিটাইজাৰ বটল বিতৰণ কৰা হৈছে গোটেই হোজাই জিলাত আমি 5000তকৈ বেছিকৈ আমি মাস্ক বিতৰণ কৰিলোঁ 10টামান জেগাত আমি চেনিটাইজেশ্যন কৰিলোঁ 2000তকৈ বেছি সংখ্যক পৰিয়ালক আমি খাদ্য সামগ্ৰী যোগান ধৰিছোঁ অহাকালি হোজাই হৰিজন যিটো কলনি আছে ভাল এটা পদক্ষেপ হৈছে আমাৰ এইটো জিলা সমিতিয়ে লোৱা নাই দেই ধন্যবাদ দিব লাগিব আমাৰ হোজাই সমষ্টিৰ 5টা মণ্ডল সমিতিৰ উদ্যোগত হৰিজন কলনীৰ যিখিনি একেবাৰে অতি পিছপৰা শ্ৰেণীৰ যিসকল শিশু আছে অনাথ আশ্ৰমৰ শিশু হওক বা হৰিজন কলনীত বসবাস কৰা অতি পিছপৰা শ্ৰেণীৰ শিশুৱে হওক বহী কিতাপৰ পৰা লৈ মাস্ক চেনিটাইজাৰ বটল গামোচা খোৱা সামগ্ৰী কাইলৈ যোগান ধৰা হ'ব গতিকে এই প্ৰক্ৰিয়াটো ক্ৰমান্বয়ে চলি থাকিব ব্যুৰ' ৰিপৰ্ট HD লাইভ হোজাই